हेलो गाइस वेलकम बैक टू माय यूट्यूब चैनल আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মোৰ यूट्यूब चैनल एमजी ब्लॉग्स লৈ তো আজি আমি গৈ আছো এটা জেগালে মানে বাহি সাইডে আৰু বাহি সাইডে ওয়াটারফল এটা আছে ওয়াটারফলটোত মানে গৈ আছো অকমান আজি ভাবিলো আপোনালোকক অকমান ভিডিও এটা বনাই দাও তো প্ল্যানিং এটা বনাছিলো কিন্তু প্ল্যানিংটো প্ৰতিবাই কেনসেলিং হৈ যায় আপোনালোকে ক'বচোন আপোনালোকে যদি আগতে যদি প্ল্যানিং কৰে তো প্ল্যানিং বিলাক কিমান সাকসেস হয় মানে আগতে এগালমান WhatsApp গ্ৰুপ বনালো মানে কি হয় প্ল্যানিংটো মানে একো সাকসেস নহয় মানে তো কালি প্ল্যানিংটো বনাইও আজি সাকসেস হোৱা নাই তো কি ক'ব উপায় নাই তো সেইকাৰণে ভাবিলো আপোনালোককো দেখাম ভাইটি এটা মানে দাদাই হয় আৰু সি আহি আছে তো তাক ড্ৰপ কৰি পিনে কিউ বাইক লৈ আহিব তাক লৈ আৰু দুই জেগাত দুটা উঠাই পিনে আমি গৈ আছো চাই থাকিব তো বৰ্তমান আমি পইণ্টত আছো আৰু আমাৰ লগত আমাৰ ৰাইডাৰবোৰ আছে শুভ ভাই আছে শুভ ভাইটো আগতে দেখিছে আৰু আমাৰ এজন নতুনকৈ আমাৰ ককাইদেউ কোৱা কিবা এটা আৰু আমাৰ ককাইদেউ নতুন বাইক এখন লৈছে ৰ'ব বাইকখন দেখা এইখন আমাৰ ককাইদেউ এমটি বাইক লৈছে আৰু হেলমেটটো খোল আকৌ হেলমেটটো খুলি পিনে ৰিভিউটো দিয়া কেনেকুৱা লাগিছে চলাই পিনে কৈ দিয়া চলাই ঠিক লাগিছে না মাইলেজটো কেনেকুৱা দিছে এইটো কৈ দিয়া ঠিকে আছে দিয়া এখন বাইক আৰু এখন আৰু মোৰ পচন্দি তো আমি লৈ পিনে এতিয়া বৰ্তমান গৈ আছো ৱাটাৰফল এটা বুলি মানে ভিডিঅ'টো চাই দিব আপোনালোকে বহুত ধুনীয়া হ'বলৈ গৈ আছে আৰু বহুত ধুনীয়া জেগা বুলি কোৱা শুনিছোঁ অকল ফেচবুকে দেখি আছোঁ তো আজি ৰিয়েলিষ্টিকত দেখিমগৈ গৈ আছোঁ আমি এতিয়া তাই হুবাহি নামটো নাজানো এতিয়া মৰিডল পামগৈ মৰিডলৰ পৰা আমি সোমাব লাগিব তো ইমানে আপোনালোকে চাই দিব আৰু এতিয়া কথা কৰি পেলাই আৰু আপোনালোকে দেখিছে মিণ্টুৱে নতুন বাইক লৈ আহিছে আজি M15 তো বৰ্তমান মৰিডলত পাইছোঁহি আমি আমি ডাইৰেক্ট এতিয়া মৰিডল চাৰিআলি পামগৈ এতিয়া আৰু মৰিডল চাৰিআলিৰ পৰা আমি লেফ্টত সোমাব লাগিব চাগে মেবি আহিব তো ইয়াৰ পৰা এডভেঞ্চাৰ ষ্টাৰ্ট চাওক কেনেকুৱা ডেঞ্জাৰ জেগা তো ইয়াৰ পৰা অলপমান খোজকাঢ়িব লাগিব বাইকটো অলপমান আগত থৈ আহিলোঁ তো এনেকুৱা পৰা ষ্টাৰ্ট আৰু টেনশ্যন চেঞ্জ কৰি মেলি ইয়াৰ পৰা কিমানটো খোজকাঢ়িব লাগে চাই লওঁ তো নিৰ্দিষ্ট জেগা লগে তো ৱাটাৰফলবিলাক এনেকুৱা পাহাৰৰ মাজতে থাকে তো আপোনালোকে জানেই তো চাই থাকক তো গাইজ ইয়াৰ পৰা ষ্টাৰ্টিং অন্তিম যাত্ৰাটো ক'ত লাইপুলিয়া ৱাটাৰফল তো গাইজ যদি আপোনালোকে এনেকুৱা ধৰণৰ ৱাটাৰফলবিলাকলৈ আহে তো এনেকুৱা ধৰণৰ দেখিছে ৱাটাৰ ক্ৰচিংবিলাক পাবই আৰু চাই লওক আপোনাক দেখাই দিছোঁ লিঙা বাটেদি আমি এতিয়া বৰ্তমান আহি আছোঁ তো শুভ ভাই কেনেকুৱা লাগিছে কোৱা এক্সপিৰিয়েঞ্চ নক'বা একদম ফুল এডভেঞ্চাৰ হৈ আছে আৰু আপোনালোক কি ক'ম খোজকাঢ়ি কিন্তু আপোনালোকৰ আমনি লাগি যাব পাৰে আৰু আপোনালোকে গৈ থাকক এই ৰাস্তাটোদি আমি বাকীকেইটা অলপ আগবাঢ়ি গ'ল আমি দুটা অলপ পিছ পৰি গৈছোঁ গৈছোঁ যিহেতু আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ তো যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ইমান কষ্ট কৰিছে কাৰেণ্ট দেখিছে আপোনালোকে একো নাই ইমান কষ্ট কৰিবলগীয়া আছে তো চাই থাকক মেইন জেগাডোখৰ ধুনীয়া হিলে থাকা গ'ল শুনো চা চা এক্সপিৰিয়েঞ্চ কেনেকুৱা কি ক'ব কেনেকুৱা লাগিছে কৈ দিয়া যাওঁতে তুমি হেৰিয়ৰ পৰা পাহাৰৰ পৰা পৰি দিবা তাৰপিছত উজান মাছলৈকে গৈ থাকিবা হ'ব নাই তো গাইজ দেখিছে কেনেকুৱা ডেঞ্জাৰ জেগা এডোখৰ তো এইকেইটা দেখিছে হাতত ধৰা ধৰিকৈ গৈ আছে তো এনেকুৱা ভাল জেগালৈ আহিলে অকণ কষ্ট কৰিবই লাগিব আৰু একদম ভেৰি ডেঞ্জাৰ দেই ৰিয়েলি একদম গুহা টাইপ আপোনালোকে চাওক কি বহুত দ নেকি কিমান দ এককাল হ'বনে হেৰি হ'ব এবুকু হ'ব তো গাইজ দেখিছে আৰু
এনেকুৱা ধৰণৰকৈ ক্ৰছ কৰিব লাগিব। তো গাইজ আমি আজি গৈছিলোঁ যিটো জেগালৈ গৈছিলোঁ সেইটো জেগা একেবাৰে নথৈ অৱস্থা হ'ল, যিটোত মানে কি হ'ল মানে অকল বৰষুণ দিলে। চিৰিয়াছলি গাইজ যদি আপোনালোকে যদি বৰষুণ দিয়ে তো এনেকুৱা ৱাটাৰফলবিলাক জাতকৈ মানে নাহিব। আৰু কি হ'ল প্ৰব্লেমটো, বৰষুণ দি দিলে, বৰষুণ দিয়াৰ ফলত ওপৰৰ পৰা হিল কৰি দিলে আৰু পানী ইমানে বাঢ়িলে। আমি এটলিষ্ট আমিতো 4টা গৈছিলোঁ, কিন্তু টোটেল মানুহ 60জনমান 60-70জনৰ হ'ব ন মেবি। 60-70জনতকৈ মানুহ বেছি হ'ব। 60-70জনতকৈ মানুহ বেছি হ'ব। এনেকুৱা নথৈ অৱস্থা মানে যেনে তেনে জীৱটো লৈ পিনে ঘূৰি আহিছোঁ। অলপ কৈ দিব ভালকৈ কৈ দিয়ক কেনেকুৱা পৰিস্থিতি জীৱটো লৈ গৈ আছোঁ। চিৰিয়াছলি গাইছে, চিৰিয়াছলি কৈছোঁ, আপোনালোকে যদি ৱাটাৰফলত যায় বতৰটো ভাল চাব, ৰ'দ দিয়া বতৰত যাব, কেতিয়াও বৰষুণ দিয়া বতৰত। আমাৰতো বতৰটো ভালে আছে, বতৰটো আমাৰ ভালে আছিলে, তথাপিও মানে আমাৰতো আজি অলপ ৰাতিপুৱা তথাপিও অলপ ধেমেকা ধুমীয়া কৰি আছিলে। কিন্তু আপোনালোকে যদি যায় ক'ৰবাত একদম পুৰা ফুল ৰ'দ দিয়াত যাব, বহুত মজা পাব। কিন্তু আজি আমাৰ যিটো এক্সপিৰিয়েঞ্চ হৈছে কৈছোঁ নহয়, সঁচা কথাত অসমীয়া ভাষাত ক'বলৈ গ'লে একেবাৰে জমচৰ পৰা ঘূৰি আহিছোঁ মানে। যিহেতু পিন্ধিবলৈ মেইন কথা হ'ল মোৰ এইটো যোনটো পিন্ধি আছে লোকৰ চোলা স্পঞ্জ থাকি আহিছে মানে। বৰষুণ ইমানেই ডাঙৰকৈ দিছে, যিমানটো বৰষুণ দিছে সিমানটো বৰষুণত আমি মানে কি কৰিম এতিয়া, সাঁতুৰিব জানো আৰু গোটেই এককাল এবুকু পানী হৈ গৈছে জেগাই জেগাত। বহুত মানে বহুত কিবা মানে মুঠতে মানে একেবাৰে কিবা হৈ আহিছোঁ মানে। মুঠতে অৱস্থা বেয়া। মানে এটাই কথা ক'ম, যদি বৰষুণ দিয়া বা বতৰটো যদি ডাৱৰীয়া কৰে তেনেহ'লে আপোনালোকে ৱাটাৰফল জাতীয় বা এনেকুৱা এডভেঞ্চাৰ টুৰবিলাক একদম পৰাপক্ষত নক'ব। মানে চিৰিয়াছলি গাইজ একদম ফকতীয়া কৰা নাই, আপোনালোকে সেইটো চিটুৱেশ্যন হয়তো পোৱা নাই। যদি পায় মানে অৱস্থা কাহিল মানে স্পন এটা ভাগতো স্পনে উঠি গ'লে ভাই না সি কথা ক'বলৈ বেয়া পায়, কিন্তু স্পন উঠি গৈছে। ইয়াৰ চোলা এটা থাকি আহিলে আৰু মোৰ ভাগৰ এযোৰ স্পন মুঠতে অৱস্থা বেয়া। মুঠতে পৰা হিল পোৱাটোতো দূৰৰে কথা, একদম ইমান মানুহ মানে হাৰাশাস্তি, একদম বাচ্ছা লৈ গৈছিলে। তো এটাই প্ৰিফাৰ কৰিম আপোনালোকে যাতকৈ বাচ্ছা লৈ মেলি এইবিলাকত নাযাব। বাচ্ছা লৈ আপুনি ফেমিলি লৈ খুব বেছি মইতো প্ৰিফাৰ কৰোঁ। কিছুমান আজিকালি বহুত দেখিছোঁ, বহুত গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডো গৈছে। কিন্তু মই এটা কওঁ, ছোৱালী এনেকুৱা কিছুমান ডেঞ্জাৰ ৱাটাৰফলত ছোৱালী যোৱাটো বহুত ৰিক্সৰ কথা। আৰু আপোনালোকে ফেমিলি লৈ কেতিয়াও সৰু আজি খুব বেছি 7-8 বছৰীয়া ছোৱালী লৈ আহিছে, কিমান কান্দিছে, কিমান ৰিক্সত বাপেক হ'লেও বাপেক মাকেও ভয় খাই গৈছে। আৰু তেনেকুৱা ৰিক্সত আপোনালোকে কেতিয়াও নানিব। আৰু ৰাস্তাটো ইমান ছুটি নহয়, একদম 3 কিলোমিটাৰ ৰাস্তা, ৰুমৰুঙীয়া বাট, গোটেই শিল, এনেকুৱা এডোখৰ জেগা নাই যিডোখৰত আপোনাৰ এয়াৰ তলত পানী আছে, চব এয়াৰ ওপৰত পানী। সেইকাৰণে কৈছোঁ আপোনালোকে কেতিয়াও অকণমান সুখৰ কাৰণে মানুহৰ জীৱনটোতকৈ অকণমান সুখ ডাঙৰ নহয়। সেইকাৰণে আপোনালোকে কেতিয়াও ফেমিলি লৈ এইবিলাক জেগাত পঢ়াটো একদম প্ৰিফাৰ নকৰোঁ। একদম ফেমিলি লৈ জীৱনত আহিব নালাগে। যিসকলো মানে একদম পাহাৰ বগা মানে যথেষ্ট চখ আছে, সেইসকলো মানে একদম চাই চিতি আহিব লাগে। তো বহুত এক্সাইটেডত গৈছিলোঁ। আপোনালোকে পাহাৰ বগোৱা জেগা গ'লে এনেকুৱা জেগাত যাব যিবিলাক ডাইৰেক্ট সঁচাকৈ পাহাৰ, কিন্তু এনেকুৱা পানী পৰি থকা জুৰি টাইপত। আমি এতিয়া পাহাৰ বগাইছোঁ, কিন্তু আমাৰতো হ'ল জুৰি টাইপৰ বস্তু। কিন্তু আমাৰ মানে এইটো পাহাৰ বগোৱা নহয়। এনেকুৱা পাহাৰত কেতিয়াও বগাবলৈ মানুহে আহিব নালাগে মানে। তো বহুত এক্সাইটেড হৈ গৈছিলোঁ যে ভিডিঅ' এটা ভালকৈ বনাম, কিন্তু আৰু ইমানেই বৰষুণ, তাত ইমানেই বৰষুণ যে কেমেৰা উলিয়াব নোৱাৰোঁ, মোবাইল উলিয়াব নোৱাৰোঁ, একদম মানে কিবা অৱস্থা। তো মানে তথাপিও ক্লিপ কেইটামান লৈছোঁ, আপোনালোকে চাব। আৰু কথা এইকেইটাই ক'লোঁ। তো যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব বা শ্বেয়াৰটোতো কৰিব কয় নকয়, সেইটো আপোনালোকৰ কথা। যিসকলে ছাবস্ক্ৰাইব কৰে নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। তো এনেকুৱা ধৰণৰ ভিডিঅ' লৈ আহিম, কিন্তু নিজেও ছেফটিটো আছে। চ' ছেফটিটো চাই মেলি ভিডিঅ' লৈ আহিব লাগিব। জয় আই অসম, বন্দে মাতৰম। I've been getting out of bed these past few days. Think it's fair to be proud about it. I've quit ordering from all those fast food chains. I'm feeling better, there's no doubt about it. And my days are brighter, my shoulders are so much lighter. Just for a moment there, I thought that there was nothing more to life. I thought about it, wrote a couple songs about it.